পামগে আমি সোনারী টাউন, এই আগতে একটা মূর্তি আছে লাচিত, আর এফালে সোনারী চাহ বাগিচা যায় এই তলর রাস্তা, ইয়াত চেকপোস্টও বহিছে। আর ইয়াতে চেকপোস্ট বহে আপনার MVI বহে, সাবধান, সোনারী টাউন আহিলে আপনাদের সাবধান আহিব, এখন চেক বহিবলে থাকে হয় সাগে, মই ইমান গম নাপাও। সোনারী টাউন গেলে আপনি ভিতর ভিতর চেপনত ওলাবও পারি ডবা চারিআলি। আৰু আজি অটো চলিছে গাড়ী, আৰু এইটো জোনাকী পথ। সোনাই একটা টাউন, ডেইলি বজাৰ আছে, পাঁচ মিনিট এইবিলাক ডেইলি বজাৰ বহি আছে। আমি ডেইলি বজাৰ সোনাই, ডেইলি পুলিচ। আৰু ডেইলি পুলিচ ইয়াত নাই হোৱা, যোৰহাটত আছিলে, ইয়াতে কিহৰ হৈছিলে DLF, আৰু এইটো SBI ATM, আৰু এইটো এটা বেংক, আমাৰ এইটো ট্ৰেফিক চাৰিআলি, ট্ৰেফিকৰ বাইদেউ আছে, কথা পাতি আছে, চবে চাইছে কেমেৰাটো লগোৱা দেখি, বৰফে বিচাৰি। আৰু সোনাই মেইন আপোনাৰ ক'ৰ্ট কছাৰী, মানে ক'ৰ্ট যিকোনো অফিচ এইডোখৰতে আছে। আৰু এইটো এটা তেল ডিপু, এইটো তেল ডিপুতে এবাৰ তেল পাইছে, অ'ইয়েছ বস। আৰু এখন সোনারী আৰক্ষী থানা, আৰু এইটো সোনারী পুখুৰী, ইয়াতে মানুহ বহে ধুনীয়াকে। আৰু সোনারী পোৰ্টটো হ'ল এইটো, আৰু এখন সোনারী কোৰ্ট, পৌরসভা বুলি কয়। আৰু এইফালে গ'লে নাগালেণ্ড যাব পাৰি, নাগালেণ্ড মুন ওলাবগৈ পাৰি। এইফালে ৰাস্তাটো খুবেই বেয়া, এনেকুৱা ধূলি ৰাস্তা এইটো। আৰু এটা মন্দিৰ, ইমাৰ্জেঞ্চি ইমাৰ্জেঞ্চি এম্বুলেঞ্চ, আজি দিনতো লাগিছে এম্বুলেঞ্চ, নচলিব নে? কালকে একো ধৰিব নে?
আনকমন গাড়ী আপোনালোকে দেখিছে নাই আনকমন গাড়ী বনাই আছে নিজে বনোৱা গাড়ী সোনাৰী টাউন শেষ হৈ গ'ল অলমষ্ট আৰু ইয়াত তেল ডিপু এটা আছে সোনাৰী টাউনখন ইমানটাতে খতম হয় আৰু ইয়াত এটা ঘৰ আছে ইয়াত মানুহ আহে অফিচাৰবিলাক থাকে